হলিৰ হিয়া পৰা শুভেচ্ছা জনালোঁ আৰু আমি যাই আছোঁ আজি বৰপেটাৰ কীৰ্তন ঘৰ মানে বৰপেটাৰ হলি খেলবা আৰু এই গাড়ী চলাই আছে ৰূপম আৰু দুজন আগত যাই আছে আৰু গাইছ এটা কথা কওঁ তাৰমানে বৰপেটাত যদি আপুনি হলিত যাই নাই না কিবা যাই যাব বিন্দাছ মজা লাগে গাইছ মজা মানে বৰপেটাৰ আজি ভাগুৱাটো নহয় আহোন 6 তাৰিখে দিব মানে শুক্ৰবাৰে তাহাত তথাপিও বৰপেটাত যাই মজা এটা লাগে বলক বৰপেটালৈ যাত্ৰা আৰম্ভ কৰোঁ গাইছ আমি যাই আছোঁ বৰ্তমান বৰপেটা নদী ৰাস্তাত এইবিলাক আৰু মই মাস্ক পিন্ধি লৈছোঁ মানে গাইছ মোৰ চকু হৈ আছে অলপমান তথাপিও আহিছোঁ হলি বুলি মাস্ক পিন্ধি লৈছোঁ আৰু দেখাই দিছোঁ পৰিৱেশ ৰাস্তাত আপোনালোকক বৰপেটাত আমি মানে পামে বেছি দূৰ নাই গতিকে যাই আছোঁ আমি লগ কৰিছিলোঁ এখন আগত আহি আছিল লগ পাই গ'লোঁ এতিয়া হাই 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 হেপী হলি জুবিন দাবিহীন হলি আদৰুৱা যেন লাগে মায়াবিনী ৰাতিৰ তোমাৰ ছবি আপোনালোকে মাকৈ দেখছি না মাকৈ খেতি কৰি মাকৈ লৈ যাই আছে গাড়ীখন কম শ্ল' কৰি দিবা এই হৈছে মাকৈ খেতি যিটো মাকৈ আমি খাওঁ খাই ভাল লাগে সেইটো মাকৈ পাই গ'লোঁ মানে বৰপেটা শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱলৈ আদৰণি জনাইছোঁ মানে আমি ফুটি গ'লোঁ বৰপেটা হলি তাতে জেগাত সুৰকি গ'লোঁ বৰপেটাৰ হলি যাই আৰু খোজকাঢ়ি যাই আছোঁ বৰ্তমান আৰু গাইছ জুবিন দাবিহীন প্ৰথমটো হলি আৰু গাইছ চক মামাৰ আঁচনি নপোৱাৰ দোকান ভিখাৰী জিৰ' কৰিছিল বাপৰে ন মৰদৰ দোকান তাৰমানে জবাৰ আছিল বাল্লা চলিৰ দোকান এইবাৰ হ'ল ন মৰদৰ দোকান বাপৰে আৰু গাইছ এখানে হৈছে বৰপেটাৰ কীৰ্তন ঘৰৰ মেইন গেট খান আৰু আমি ভিতৰলৈ সুৰকি যাই আছোঁ গাইছ দেখা পাইছে অজস্ৰ মানুহ ভিতৰত মানে ইয়াতে বেছিভাগ বাহিৰা মানুহে আছে মানে বৰপেটাৰ মানুহবিলাখানে আজিৰ তাৰিখত মানে আজি আমাৰ ভাকুৱা না আজি আহাৰ ভাকুৱা নহয় আহোন 6 তাৰিখেহে তাৰমানে হলি খেলিব মানে শুক্ৰবাৰে আৰু ইয়াতে বহুত দূৰৰ পৰা মানুহ আহে তাৰমানে বৰপেটাৰ কীৰ্তন ঘৰত কেতিয়াবা আহি চাবচোন বৰপেটাৰ কীৰ্তন ঘৰত সঁচাকৈ বিৰাটেই ভাল লাগিব আহি পেলাই আৰু কলীয়া বাবা ভগৱান শ্ৰীকৃষ্ণক সেৱা জনাই আমি আগকলৈকে যাই আছোঁ
ৰং নিবেচন কৰে গাইজ দুইজন পাৰ্টনাৰ হৈছিল তাৰমানে বেছি পালোঁ এতিয়া আৰু যাই আছোঁ আহাৰ লগত আহোঁ তাৰমানে ক'ত গৈছিল পাত্তাই নাই হৈছিল ক'বা ইমান তাৰমানে মানুহ তাৰমানে হৰে গৈছি মানুহৰ পালোঁ পাই গ'লোঁ আৰু গতিকে যাই আছোঁ আমি আৰু গাইছ এতে গাই আছে হোলী গীত গাইছ বৰপেটাৰ মানুহে তাৰমানে 6 তাৰিখ মানে শুক্ৰবাৰে ইহঁতৰ হোলী আৰু সিদিনাখনে মানে বহুত ভাল হয় ইয়াতে একদম এনি টাইম হোলী গীত চলি থাকে আৰু এনি টাইম ফাকু মানে হেৰি হৈ থাকে আৰু আজিৰ দিনত তাৰমানে বৰপেটাবাসী মানে হোলী নেখেলয় আৰু গাইছ এই ডাঙৰ ডাঙৰ খুঁটাকেইটা যি দেখা পাইছে এইকেইটা হৈছে তুলসীৰ খুঁটা এইকেইটা গাইছ আজিৰ কাৰণে আহিলোঁ তো বৰপেটা হোলী ফুৰা আৰু য'তে আমি গান গাই যাই আছোঁ জুবিন দা বিহীন হোলী মায়াবিনী ৰাতিৰ বুকুত দেখা পালোঁ তোমাৰ ছবি গোপনে আহি বিয়াৰ ফুলত তুমি যে মোৰ শুকান মনত দৰে চেঁচা তোমাৰ আমি ৰ'দৰে নাই মোৰ দেহত ৰাতিপুৱা ধুমুহাতে মোৰ যুগৰে নাচোন এন্ধাৰো সঁচামো বহুদিনৰে নিজানত গান মোৰ শেষ হ'ব আগুন